ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আপোনালোকৰ বহুতে হয়তো মোক মেছেজ কৰিছিল বা কমেণ্ট কৰিছিল যে ডি এল এড ছেকেণ্ড ছেমিষ্টাৰৰ নোটছ লাগে বা ষ্টাডি মেটেৰিয়েলছ লাগে। মই যিমান পাৰোঁ মই পৰাপক্ষত ভালকৈ বনাবলৈ ট্ৰাই কৰিছোঁ আৰু ভালেই হৈছে, বেয়া হোৱা নাই। মই ফাৰ্ষ্ট পেপাৰটো আজি এই ভিডিঅ'টোত কৈছোঁ, মানে দিছোঁ আৰু মই কি কি উল্লেখ কৰিছোঁ লিখিছোঁ সেইটো আপোনালোকক গোটেইখিনি দেখুৱাম। আৰু পেপাৰ কোডটো হৈছে S2.1 এডুকেশ্যন ইন কণ্টেম্পৰৰী ইণ্ডিয়ান ছ'চাইটি উইথ স্পেচিয়েল ৰেফাৰেঞ্চ টু আছাম, য'ত এইটোৰ মাৰ্কটো বহুত ডাঙৰ, 70 নাম্বাৰ আছে আমাৰ, মানে ফাইনেলত লিখিব লাগিব আৰু 30 মাৰ্কটো ইণ্টাৰনেল আছে, টোটেল 100। সমসাময়িক ভাৰতীয় সমাজৰ শিক্ষা আৰু অসমৰ বিশেষ প্ৰসংগ, আৰু এইটো হৈছে মোৰ নাম্বাৰ, আৰু এইটোৰ যোগেদি আপোনালোকে কেনেকৈ ল'ব পাৰিব সেই কথাখিনি মই ভিডিঅ'টোৰ শেষত জনাম। ইয়াৰ পৰা দিয়া আছে আৰু ইয়াতে 37টা পেজ আছে, টোটেল 37 পেজ আছে। সমাজ, অসমতা, প্ৰায় মিক্স, আধুনিকীকৰণ, আধুনিক মডাৰ্ণাইজেশ্যনৰ সংজ্ঞা, তাৰপিছত মানে ভাল হৈছে আৰু যিমান পৰা যায়, আৰু মোৰ যিখিনি এক্সপেৰিয়েঞ্চৰ ফালৰ পৰা যিখিনি প্ৰধান বিষয়বস্তু সেই প্ৰধান বিষয়বস্তুবোৰ উল্লেখ কৰা আছে। আৰু মই মোৰ এইখিনি নিজৰ বিশ্বাস যে আপোনালোকে এইখিনি মানে পঢ়িলে আপোনালোকৰ মানে ভালেখিনি লাভান্বিত হ'ব বুলি মই বিশ্বাস কৰোঁ। গতিকে মোৰ অলপ সময় লাগিছে, এসপ্তাহ 10 দিন মোৰ সময় লাগিছে। এই গোটেই বস্তুখিনি মই মোৰ নিজা কিছুমান ক্ৰিয়েটিভিটি আৰু যিখিনি মোৰ আছে মানে সেইখিনি এক্সপেৰিয়েঞ্চ হ'ব পৰা মই সেইখিনি কৰিছোঁ আৰু গাইডৰ কিছু ফ'ল' কৰিছোঁ আৰু তাতকৈ মই বেটাৰ বনাবলৈ মই চেষ্টা কৰিছোঁ। আৰু এনেকুৱা নহয় যে গাইড মই হুবহু কোনো কুৱেশ্যন এনচাৰে বা কোনো টপিক মই গাইডৰ দৰে হুবহু কৰা নাই, গতিকে সেইটো আপোনালোকে ভাল পাব বুলি মোৰ আশাবাদী। আৰু সেইখিনিয়ে, বাকী গোটেইবোৰ বস্তু আপোনালোকে যদি লক্ষ্য কৰে দিয়া আছে, গতিকে সেইটো। আৰু আপোনালোকে মোক মেছেজ কৰি দিব পাৰে, আৰু আপোনালোকৰ এইটো মই কিবা এটা মোক পে'মেণ্ট কৰিব, লেছ দেন 20, 20ৰ ওপৰত দিব নালাগে, 20ৰ কমত আপোনালোকে যিকোনো এটা মোৰ সেইটো নম্বৰতে 8724969385 সেইটো নম্বৰত মোৰ ফোনপে' হোৱাটছআপ আছে, গতিকে সেইটো নম্বৰত এটা লেছ দেন 20 পে'মেণ্ট কৰি আপোনালোকে এই PDFটো ল'ব পাৰে। গতিকে থেংক ইউ ছ' মাছ ফৰ ৱাচিং। বাকী সেইখিনি আৰু ক'ব লগা আৰু বিশেষ কিছু নাই। আৰু যদি আপোনালোকৰ ভাল হৈছে নোটছটো তেন্তে কমেণ্ট কৰিব, আৰু যদি লগা আছে লাগে তেতিয়াও কমেণ্ট কৰিব, মই পৰৱৰ্তী সময়ত বনাবলৈ চেষ্টা কৰিম।